ফ্ৰেণ্ডছ কি খবৰ? তো মই আজি গৈ আছোঁ এটা ফটোশ্বুটত। মোৰ ভণ্টি হয়, ভণ্টি এজনীৰ ফটোশ্বুট কৰিব লাগে বুলি কৈছিলে বিহুৰ ড্ৰেছত। তো গৈ আছোঁ ফটোশ্বুটৰ কাৰণে। তো চাই থাকোঁ আগলৈ ভিডিঅ'টো। তালৈ ৰৈ আছোঁ, লগৰ এটা ওলাই আছে, মানে আমি দুটা যাম আৰু এটা লগৰ আছে, সি এডোখৰত লগ পাম, মানে আধাত লগ পাম ৰাস্তা। লগৰটো মানে ৰখি আছোঁ আৰু যাম আৰু আমি এতিয়া। এইটো আহিছে, দৌৰি দৌৰি আহিছে, সেইটো আহিছে আহিছে সোনকালে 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 সোনকালে। হেল্ল' কৈ দে, হাই, সেইটো লগৰ, কি খবৰ? অঁ এতিয়া যাম আৰু আমি। তো চাই থাকোঁ আগলৈ ভিডিঅ'টো। In a city, still so far from home, I've searched for you all my life. Cast out like a shadow, racing towards the light, I pray to see you one more time. আমিকেইটা ফটো ফটো মাৰিলোঁ আৰু, ভণ্টি ওলোৱা দেৰি হ'ল, মানে দেৰি হ'ল, মানে ওলাই আছে এতিয়ালৈকে। আলহী আহিলে, কথাটো হৈ গ'ল কি, আলহী আহিলে তো টাইম মতে নহ'ল, সূৰ্যটো ধুনীয়াকৈ পজিশ্যন মিলাই কিনে আমি আহিছিলোঁ, কিন্তু আমিকেইটাই মাৰিলোঁ আৰু এতিয়া। আৰু ফটোখিনি দেখাম বাৰু লাষ্টত, তাইক ভিতৰতে মাৰিম চাগে ফটো, চাই থাকোঁ আৰু আগলৈ কি হয়, চাওঁ কি সময় তাই ওলাব পাৰেনে নোৱাৰে। আলহী এতিয়া গৈছে বাৰু, আৰু আমাৰ ফটোখিনি দেখাম বাৰু, ধুনীয়া ধুনীয়া ফটো মাৰি দিছে সিহঁতি। এতিয়ালৈকে ভণ্টি আহি নাপালে আৰু ফটো মাৰিবৰ কাৰণে, আমিয়ে যাম এতিয়া, যাওঁ আকৌ ভিতৰলৈকে নে কি কোৱা? ঠিক আছে, ব'লা। There's something inside, yeah, there's something inside that brings me back to you, yeah. No, I can't hide it, no, I can't hide it anymore. যদি ভণ্টিজনীৰ কথা হৈছিলে মানে তাই ফটোশ্বুট কৰিব পাৰে, ওলোৱা দেৰি কৰিলে, দেৰি কৰিলে মানে আলহী আহিলে একচুৱেলি, সেইকাৰণে দেৰি হ'ল। আৰু এতিয়া গামোচা জাপি আছে আৰু আমি হ'লেও, এতিয়া সূৰ্যটো ডুবে গ'ল বাৰু, সৰু ট্ৰাই কৰোঁগৈ কিমান কিনোৱাগৈ আহে ফটোখিনি, আৰু ভিতৰতে মাৰিব লাগিব চাগে, ফটো ক্লিক কৰিব লাগিব। যাওঁ বাহিৰলৈ, আমাৰ ফটো কেমেৰামেন, এই আমাৰ ঢুলীয়া, আৰু এইজনী আৰু পোজাৰ। ইমান আন্ধাৰ হৈ গৈছে দেখিছে নাই, তো কিমান কেনেকৈ উঠে আৰু পিছতে গম পাম আৰু ফটোখিনিত। ইয়াহ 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 ইয়াহ, ঢুলীয়া খুট এটা বজাই দিয়া আৰু ঢুলীয়া কেমেৰামেন। মে যাব লাহো, ইয়ে মেৰা দোষে ওর হাম লোক ইধৰ ফটো মাৰ ৰহা হে, গৰীব লড়কা হে কেমেৰা দেখ রা হে, মেরা কামিনা দোষ হে, আর ইহে হাম সব কামিনা দোষ এক সাথ ফটো মার রা হে। কেলে বহি আছো মনি এনেকে হাতত টুকু হে বাবা দেখলে আছো তো, নমস্কার। ৰাতি হৈ গ'লগৈ, ফটো মাৰি মাৰি আকৌ সোনকালে আহিবলৈ কৈ আছিলে, লৈ যাওঁ ভিডিঅ'টো। ইমানখিনিতে সামৰণি মাৰিছোঁ আৰু, কেনেকুৱা পালে জমা জনাব, কমেণ্ট কৰিব এজনী, বাই বাই, বাই বাই। City, still so far from home, I've searched for you all my life.
shadow racing towards the light.